নমস্কাৰ নিউজ ইনসাইড আসাম ইউটিউব চেনেলটোৰ সমদৰ্শকসকলক আমাৰ অন্য এটা নতুন ভিডিঅলৈ স্বাগতম জনাইছোঁ আজি হৈছে 13 আগষ্ট আৰু আজি আমাৰ আটাইকেইটা খবৰে অতিকৈ জৰুৰী খবৰ গতিকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাই যাব লগতে আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি আমাৰ ভিডিঅ'টোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ আমাৰ প্ৰথম খবৰটি এটা চাঞ্চল্যকৰ খবৰ এটা ভয়ংকৰ খবৰ বোলবম যাত্ৰাত সংঘটিত হৈছে এক চাঞ্চল্যকৰ দুৰ্ঘটনা হয় পবিত্ৰ বোলবম যাত্ৰাৰ মাজতেই ইটোৰ পাছত সিটো অঘটন সংঘটিত হৈছে বোলবম যাত্ৰাৰ মাজতেই পদপৃষ্ট হৈ নিহত হৈছে কেইবাজনো যাত্ৰী পদপৃষ্ট হৈ 7জন যাত্ৰীৰ মৃত্যুৰ বিপৰীতে 35জন যাত্ৰী আহত হৈছে বিহাৰৰ জেহানবাদৰ সিদ্ধেনাশ্বৰ মন্দিৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ এই ভয়ংকৰ অঘটন আমি পুনৰ এবাৰ জনাইছোঁ বিহাৰৰ জেহানবাদৰ সিদ্ধেশ্বৰ নাথ মন্দিৰত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো ৰাজ্যজুৰি এই ঘটনাটোক লৈ এতিয়া শোকৰ ছাঁ পৰিছে কোন দিশে আজিৰ যুৱ প্ৰজন্ম এনেকৈ প্ৰশ্ন উত্থাপিত হৈছে কাৰণ এইবাৰ বাইকৰ বাবে এক নিশংস হত্যাকাণ্ডৰ দৰে চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে হয় এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ প্ৰশ্ন উত্থাপিত হৈছে যে কোন দিশে আজিৰ যুৱ প্ৰজন্ম দক্ষিণ কামৰূপৰ জোৰশিমলিত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে বাইক কিনি নিদিয়াৰ বাবে বৃদ্ধ ককাকক ডেগাৰেৰে হানি খুচি হত্যা কৰিলে নাতিনীয়েকে হয় আপোনালোক সকলোৱে একেবাৰে ঠিকেই শুনিছে আয়েত আলী নামৰ বৃদ্ধজনক হত্যা কৰিলে চাহানুৰ ইছলাম নামৰ এজন যুৱকে আজিৰ আমাৰ পৰৱৰ্তী খবৰটি পেটুৱা পুলিচসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ কাৰণ ডিজিপি জি পি সিঙৰ এই মুহূৰ্তত কঠোৰ আগজাননী আহি পৰিছে কি আগজাননী আহি পৰিছে আমি সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'টিৰ মাধ্যমেৰে পেটুৱা পুলিচ সাৱধান কঠোৰ হৈছে ডিজিপি জি পি সিং পুনৰ অসম আৰক্ষীৰ কৰা হ'ব বি এম আই পৰীক্ষা আগন্তুক 16 আগষ্টৰ পৰা জিলাই জিলাই অনুষ্ঠিত কৰা হ'ব বি এম আই টেষ্ট পেটুৱা আৰক্ষী পৰিব পাৰে বিপদত আজিৰ আমাৰ প্ৰথম খবৰটি এটা চাঞ্চল্যকৰ খবৰ এটা ভয়ংকৰ খবৰ বোলবম যাত্ৰাত সংঘটিত হৈছে এক চাঞ্চল্যকৰ দুৰ্ঘটনা হয় পবিত্ৰ বোলবম যাত্ৰাৰ মাজতেই ইটোৰ পাছত সিটো অঘটন সংঘটিত হৈছে বোলবম যাত্ৰাৰ মাজতেই পদপৃষ্ট হৈ নিহত হৈছে কেইবাজনো যাত্ৰী পদপৃষ্ট হৈ 7জন যাত্ৰীৰ মৃত্যুৰ বিপৰীতে 35জন যাত্ৰী আহত হৈছে বিহাৰৰ জেহানবাদৰ সিদ্ধেনাশ্বৰ মন্দিৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ এই ভয়ংকৰ অঘটন আমি পুনৰ এবাৰ জনাইছোঁ বিহাৰৰ জেহানবাদৰ সিদ্ধেশ্বৰ নাথ মন্দিৰত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো ৰাজ্যজুৰি এই ঘটনাটোক লৈ এতিয়া শোকৰ ছাঁ পৰিছে কোন দিশে আজিৰ যুৱ প্ৰজন্ম এনেকৈ প্ৰশ্ন উত্থাপিত হৈছে কাৰণ এইবাৰ বাইকৰ বাবে এক নিশংস হত্যাকাণ্ডৰ দৰে চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে হয় এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ প্ৰশ্ন উত্থাপিত হৈছে যে কোন দিশে আজিৰ যুৱ প্ৰজন্ম দক্ষিণ কামৰূপৰ জোৰশিমলিত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে বাইক কিনি নিদিয়াৰ বাবে বৃদ্ধ ককাকক ডেগাৰেৰে হানি খুচি হত্যা কৰিলে নাতিনীয়েকে হয় আপোনালোক সকলোৱে একেবাৰে ঠিকেই শুনিছে আয়েত আলী নামৰ বৃদ্ধজনক হত্যা কৰিলে চাহানুৰ ইছলাম নামৰ এজন যুৱকে আজিৰ আমাৰ পৰৱৰ্তী খবৰটি পেটুৱা পুলিচসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ কাৰণ ডিজিপি জি পি সিঙৰ এই মুহূৰ্তত কঠোৰ আগজাননী আহি পৰিছে কি আগজাননী আহি পৰিছে আমি সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'টিৰ মাধ্যমেৰে পেটুৱা পুলিচ সাৱধান কঠোৰ হৈছে ডিজিপি জি পি সিং পুনৰ অসম আৰক্ষীৰ কৰা হ'ব বি এম আই পৰীক্ষা
আগন্তক 16 আগষ্টৰ পৰা জিলাই জিলাই অনুষ্ঠিত কৰা হ'ব BMI টেষ্ট। পেটু আৰক্ষী পৰিব পাৰে বিপদত। আজিৰ আমাৰ প্ৰথম খবৰটি এটা সঞ্চয়লকৰ খবৰ, এটা ভয়ংকৰ খবৰ। বলবম যাত্ৰাত সংঘটিত হৈছে এক সঞ্চয়লকৰ দুৰ্ঘটনা। হয়, পবিত্ৰ বলবম যাত্ৰাৰ মাজতেই ইটোৰ পাছত সিটো অঘটন সংঘটিত হৈছে। বলবম যাত্ৰাৰ মাজতেই পদপৃষ্ট হৈ নিহত হৈছে কেইবাজনো যাত্ৰী। পদপৃষ্ট হৈ 7 যাত্ৰীৰ মৃত্যুৰ বিপৰীতে 35 যাত্ৰী আহত হৈছে। বিহাৰৰ জেহানবাদৰ সিদ্ধেনাশ্বৰ মন্দিৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ এই ভয়ংকৰ অঘটন। আমি পুনৰবাৰ জনাইছোঁ, বিহাৰৰ জেহানবাদৰ সিদ্ধেশ্বৰ নাথ মন্দিৰত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো। ৰাজ্যজুৰি এই ঘটনাটোক লৈ এতিয়া শোকৰ ছাঁ পৰিছে। কোন দিশে আজিৰ যুৱ প্ৰজন্ম, এনেকৈ প্ৰশ্ন উত্থাপিত হৈছে। কাৰণ এইবাৰ বাইকৰ বাবে এক নৃশংস হত্যাকাণ্ডৰ দৰে চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। হয়, এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ। প্ৰশ্ন উত্থাপিত হৈছে যে কোন দিশে আজিৰ যুৱ প্ৰজন্ম। দক্ষিণ কামৰূপৰ জোৰশিমলিত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। বাইক কিনি নিদিয়াৰ বাবে বৃদ্ধ ককাকক ডেগাৰেৰে হানি খুচি হত্যা কৰিলে নাতিনীয়েকে। হয়, আপোনালোক সকলোৱেই একেবাৰে ঠিকেই শুনিছে, আয়েত আলী নামৰ বৃদ্ধজনক হত্যা কৰিলে চাহানুৰ ইছলাম নামৰ এজন যুৱকে। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি পেটুৱা পুলিচসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ। কাৰণ DGP জিপি সিঙৰ এই মুহূৰ্তত কঠোৰ আগজাননী আহি পৰিছে। কি আগজাননী আহি পৰিছে আমি সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'টিৰ মাধ্যমেৰে। পেটুৱা পুলিচ সাৱধান, কঠোৰ হৈছে DGP জিপি সিং। পুনৰ অসম আৰক্ষীৰ কৰা হ'ব BMI পৰীক্ষা। আগন্তক 16 আগষ্টৰ পৰা জিলাই জিলাই অনুষ্ঠিত কৰা হ'ব BMI টেষ্ট। পেটুৱা আৰক্ষী পৰিব পাৰে বিপদত। আজিৰ আমাৰ প্ৰথম খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা ভয়ংকৰ খবৰ। বলবম যাত্ৰাত সংঘটিত হৈছে এক চাঞ্চল্যকৰ দুৰ্ঘটনা। হয়, পবিত্ৰ বলবম যাত্ৰাৰ মাজতেই ইটোৰ পাছত সিটো অঘটন সংঘটিত হৈছে। বলবম যাত্ৰাৰ মাজতেই পদপৃষ্ট হৈ নিহত হৈছে কেইবাজনো যাত্ৰী। পদপৃষ্ট হৈ 7 যাত্ৰীৰ মৃত্যুৰ বিপৰীতে 35 যাত্ৰী আহত হৈছে। বিহাৰৰ জেহানবাদৰ সিদ্ধেনাশ্বৰ মন্দিৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ এই ভয়ংকৰ অঘটন।